friends, welcome to my YouTube channel. আজি বহুত দিনৰ মূৰত এটা ভিডিঅ' লৈ আহিছো pork noodles gahori fry noodles বনাবলৈ লৈছো দেখুৱাম আপোনালোক সকলোকে চাব ভালদৰে ভিডিঅ'টো চাই যাব প্ৰথমতে কেৰাহীত তেলখিনি দিলো এতিয়া মাংসটো অলপ ফ্ৰাই কৰি লম বইল কৰি থোৱা আছে অলপ ফ্ৰাই কৰি লম এইখিনি সকলো ধুনীয়াকৈ কাটি ললো এতিয়া মাংসটো অলপ ফ্ৰাই কৰি লম এতিয়া ইয়াত অলপ দিন পিয়াজ আৰু মিৰ্চি আৰু দিম কেৰেট এতিয়া দিম চাওমিনখিনি এতিয়া সকলো মা মছলা ইয়াত কি দৰকাৰ হয় সকলো দিম চিলি কিছু কমকৈ আজিনা মটৰ জিৰা পাউডাৰ গৰম মছলা হিচাপ অনুযায়ী চাউল অলপমান চিলি সস আৰু অলপমান টমেটো সস আৰু যেটো বেছি দৰকাৰী সয়া সস এতিয়া আমাৰ ৰেডি হৈ গ'ল নুডলছ এতিয়া দিম ধনিয়া এতিয়া নমাই দিম এইখিনি বন্ধুসকল ভিডিঅ'টো কেনেকুৱা লাগিলে ক'ব যদি ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব পাৰিলে চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ।